Samuguri Nisamukti Kendrat Uttapta Paristhiti Pressure Cooker Hetare Kubai Bhangile Dwar Soy Drugs Ahoktoy Korile Polayon CCTV Bondi Samagra Drishyo Samuguri Notun Tiniyali Reitu Arising Wellness Society Namor Nisamukti Kendra Homoy Tetia Nikha Pray 9 Baji 45 Minute প্রথমে নিসা হক্ত সয়জন যুবকে প্রবেশ করে কেন্দ্রটোর পাকঘরত পাকঘরৰ পৰা পানী আনিবলৈ যোৱাৰ সলৰে পাকঘরৰ পৰা লয় ডা কটাৰি হেতা প্রেসার কুকাৰ লৈ ভাঙিবলৈ আৰম্ভ কৰে কেন্দ্রটোৰ মূল দুৱাৰ বহু সময় জোৰা চেষ্টাৰ অন্তত অবশেষত দুৱাৰ ভাঙি পলায়ন কৰে ছয় ড্ৰাগছ হক্তয় খবৰ দিয়া হল আৰক্ষীক আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত ইফালে নিচামুক্তি কেন্দ্ৰটোত প্ৰতিদিনেই মদ ভাঙৰ আড্ডা পাতি চিঞৰ বাখৰ কৰি শৈক্ষিক পৰিৱেশ বিনষ্ট কৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে আমি অখান্তি দাসৰ দুমলগৰি ৰিহাব সেন্টাৰ হোৱাৰ কাৰণে আমি মিনিষ্টাৰ জনম আজিৰ ভিতৰত জনায় আমি অখান্তি দাসৰ দুমলগৰি ৰিহাব সেন্টাৰ হোৱাৰ কাৰণে আমি মিনিষ্টাৰ জনম আজিৰ ভিতৰত জনায় এতিয়া স্বাভাৱিকতেই প্ৰশ্ন উত্থাপন হৈছে নিচামুক্তি কেন্দ্ৰৰ আনত চলে নেকি মদ ভাং জোৱাৰ প্ৰয়োভৰ নিচামুক্তি কেন্দ্ৰৰ কৰ্তৃপক্ষই যোগান ধৰে নেকি মদ ভাং আৰু ড্ৰাগছ নিচাত মাতাল যুৱকে কিদৰে দুৱাৰ ভাঙি কৰিব পাৰে পলায়ন এটা কেন্দ্ৰৰ পৰা কিউ এক বৃহৎ প্ৰশ্নচিহ্ন এইটো নিচামুক্তি কেন্দ্ৰ হয় ৰিহাব চেণ্টাৰ আৰু এজিং ৱেলনেছ ছচাইটি হয় তেলিয়াগাঁও তাৰপৰা কিছুমান ওলাই গৈছিলে তাৰপিছত সেইখিনি সেনেকুৱা সময়তে কেইজনমান মানে নতুন পেচেণ্টে তোমাৰ আমাৰ যোনকেইজন ষ্টাফ আছিলে সিহঁতক মাৰি কিনে পলাই গুচি গৈছে মিজন ছজন মাৰোঁতে আমাৰ দুজনমান পেচেণ্ট মানে ষ্টাফৰ গাত অলপ দাগ দাগ হৈছে ঘটনাটো মানে কিটচেনত আহিছিলে আহি পেলাই কিটচেনততো আমাৰ দুজনে থাকে তাৰপিছত পানী ল'ব আহিছিলে আহি পেলাই মানে পূৰা হুৰস্থ তাৰপিছত মই আৰু সি মানে অফিচ ৰুমত বহি আছিলোঁ আৰু দুজন আছিলে ষ্টাফ ৰুমত তাৰপিছত মানে সিহঁতৰ হাতত চব হাতিয়া আমাৰ হাতত মানে একোৱেই নাই জিম কৰে যে জিমৰ বস্তু পলায়ন কৰা ছয় নিচাসক্তৰ ভিতৰত পাঁচজনক ইতিমধ্যে কৰায়ত্ব কৰিছে আৰক্ষীয়ে কিন্তু এতিয়াও এজন পলাতক সামগুৰি আৰক্ষী অব্যাহত ৰাখিছে প্ৰাৰম্ভিক তদন্ত সামগুৰিৰ পৰা কাবুল কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ